А как дуле? Бахула кене кава. আমাৰ সমষ্টি পানীবিল নামৰ এই যিখন গাঁও আছে, এই গাঁৱৰ এটা প্ৰায় ডেৰ কিলোমিটাৰ দীঘল এখন বিল আছিলে। বিলখন মেটেকা ইত্যাদিৰে পৰিপূৰ্ণ হৈ আছিলে। আমাৰ স্থানীয় যিসকল যুৱক যুৱতী আছে, যুৱক যুৱতীসকলৰ কথা বতৰা পাতি মীন পালনৰ জৰিয়তে আমি আত্মসংস্থাপিত হ'ব পৰা যায় নেকি, এই সম্পৰ্কত কিছু আলোচনা বিলোচনা কৰিলোঁ। আৰু সকলোৱে খুব উৎসাহেৰে গোটেই কামটোত আমি লাগিম বুলি মোক কথা দিলে। আৰু তাৰে পৰিপ্ৰেক্ষিতত আমি প্ৰায় এই বিশাল জলৰাশি, এই জলৰাশি আমি চাফ চিকুণ কৰিলোঁ। চাফ চিকুণ কৰি প্ৰায় ছটা ভাগত বিভক্ত কৰি প্ৰত্যেকটো ভাগতে বিশজন বিশজনকৈ ল'ৰা যুৱক, প্ৰায় 120 জনমান যুৱকে ইয়াত মীন পালনৰ কাম আৰম্ভ কৰিলে। যোৱা 2 বছৰ আমি এই কাম আৰম্ভ কৰিছোঁ, কিন্তু 2য় বছৰ এতিয়া মাছ ধৰা পৰ্ব চলি আছে। যাতে আমি মীন পালনৰ জৰিয়তে, তাৰ লগতে আমি পাৰত আমাৰ মহিলাসকলৰ কাৰণে এটা বয়ন কেন্দ্ৰও আমি আৰম্ভ কৰিছোঁ, যাতে অৰ্থনৈতিকভাৱে আমাৰ গ্ৰাম্য অৰ্থনীতি শক্তিশালী ৰূপত আমি আগুৱাই লৈ যাব পৰা যায়, তাৰে এটা চিন্তাৰে এইটো ফচল। আৰু ইয়াতে কৰিবলগীয়া বহুখিনি আছে, বিভিন্ন কাৰণত যোৱা দিনবিলাকত আমি কৰিব নোৱাৰিলোঁ। বিশেষকৈ যিটো কা আন্দোলন হৈছিলে, সেইটো সময়ত গোটেই অসমৰ পৰিৱেশ পৰিস্থিতিটো একেবাৰে বেয়া হৈ আছিলে। গতিকে সেই সময়ত আমাৰ প্লেনিং আছিলে, কিন্তু যুৱকসকল সেই সময়ত খুব নিৰাশ হৈছিলে, কাৰণ মানে তেওঁলোকে সৃষ্টিমুখী এটা কামত জড়িত হৈ থকাৰ সময়ত এনেকুৱা কিছু অনাকাংক্ষিত পৰিৱেশে তেওঁলোকৰ সেই উদ্যমটো কিছু সময় সীমিত কৰি দিছিলে। কিন্তু তথাপিও এতিয়া আকৌ নতুন উদ্যমেৰে এই কামত তেওঁলোক আত্মনিয়োগ কৰিছে। আৰু মই ভাবোঁ যে এনেধৰণে আমি আমাৰ নিবনুৱা যুৱক যুৱতীসকলে সংস্থাপনৰ পথ বিচাৰি পাব পাৰে, নিজৰ কৰ্ম পৰিশ্ৰম, কঠোৰ পৰিশ্ৰম ইয়াত প্ৰয়োজন আছে। আৰু তেওঁলোকে নিজেই, আপোনালোকে দেখিছে, নিজে পানীত নামি তেওঁলোকে মাছ ধৰি আছে। গোটেই বিলখন চাফা কৰোঁতে তেওঁলোকে ডিঙিত ইমানলৈকে পানীত সোমাই লৈ মেটেকা বিচাৰি মানে তুলি তুলি চাফা কৰিছিলে, বহুদিন লাগিছিলে। গতিকে খুব ভাল এটা পৰিৱেশ ইয়াতে সৃষ্টি হৈছে, আৰু আগন্তুক দিনত ইয়াত আৰু অধিক উন্নয়নৰ প্ৰয়োজন আছে। আমাৰ চৰকাৰৰ তৰফৰ পৰা এইখিনি আমি কৰিবৰ কাৰণে চেষ্টা কৰিম। এই প্ৰকল্পক লৈ নতুন কিবা কথা চিন্তা কৰিছে নেকি, যিহেতু আপুনি পৰ্যটন বিভাগৰ মন্ত্ৰী? হয়, ইয়াত পৰ্যটনৰ সম্ভাৱনা একেবাৰে নথকা নহয়, কাৰণ আপোনাৰ ইমান ডাঙৰ জলৰাশি সচৰাচৰ আমাৰ এইটো অঞ্চলত নাই।